পাল তরা জাক জাক দর আকাশ খাবতে উতনু এনকে প্ৰডাকচনৰ এখন নতুন অসমীয়া চলচ্চিত্ৰ News 18ৰ ষ্টুডিঅ'ত দা শ্লেমবুকৰ পৰি কণ্টেণ্ট ষ্টাইল এণ্ড মেকিং চিনেমাখন মম লগা এখন ধুনীয়া চিনেমা হৈছে আড্ডাৰ মাজে মাজে জুবিন গাৰ্গৰ ৰসাল কথা ফাইভ স্টাৰ কৰিডৰত মই এফালে শুই আছোঁ সি এফালে শুই আছে ইমানে ডিছকাশ্যন হ'ল মানে স্ক্ৰিপ্টৰ দুয়োটা উঠিব নোৱাৰিলোঁ ৰাতিপুৱা মই সাৰ পাইছোঁ এনেকৈ দেখিছোঁ ওপৰেদি মানে ব্ৰেকফাষ্ট গৈ আছে আজি সন্ধিয়া 7:50 মিনিট।